গৰী হিত আছিলা মোদী আজনা মাৰ্চ দুই হাজাৰ বাইশ পৰ্যন্ত মিলিবা অনুৰাাগ সিং ঠাকুৰ কৈছিল কি যে সংসদৰে শীতকালীন সময় আৰম্ভ হ'ব তেবাৰ বসদৰে পেচ কৰা সংসদৰে এই কাৰ্যান্য দিয়া যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নৱেম্বৰ উনৈছ তাৰিখৰে কৃষি কানুন ফেৰাই নেবা কথা দেহ এম এছ পি কু আ প্ৰভাৱী বনাই পাই কমিটি গঠন প্ৰত্যুতি মোদী প্ৰশ্ৰুতি পি এম মোদী দেৱনাৰে এই বৰ্ষ আৰম্ভ হ'ব সংসদ সভাৰে তিনি কৃষি কানুন কোন ৰিপিলিৰ বজেট কৃষি কু বঢ়াই দিগত আমি এক খাছ কমিটি গঠন কৰো যাশৰ বদলুবা ডিমাণ্ড কোনো নজৰৰে ৰখি ক্ৰপ পাৰ্টন বৈজ্ঞানিক পদ্ধতিৰে পৰিৱৰ্তন পাই এম এছ পি আী কৰা দিগৰে কাৰ্যমিৰে কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰ কৃষি বৈজ্ঞানিক আৰু কৃষি অৰ্থশা প্ৰত্বে মোদী চৰকাৰ ଥରେ ଦେଶର ନାଗରିକମାନଙ୍କ ପାଇଁ ଏକ ଖୁସିର ଖବର ନେଇ ଆସିଛନ୍ତି କେନ୍ଦ୍ରୀୟ ମନ୍ତ୍ରିମଣ୍ଡଳ ପ୍ରଧାନମନ୍ତ୍ରୀ ଗରିବ କଲ୍ୟାଣ ଅନ୍ନ ଯୋଜନାକୁ ମାର୍ଚ୍ଚ ଦୁଇହଜାର ବାଇଶ ପର୍ଯ୍ୟନ୍ତ ବଢାଇ ଦେଇଛନ୍ତି ଏହି ଯୋଜନା ନଭେମ୍ବର ତିରିଶ ତାରିଖ ପର୍ଯ୍ୟନ୍ତ ଥିଲା ଏହି ଯୋଜନାର ଘୋଷଣା ବିଗତ ବର୍ଷ ସରକାର କରୋନାର ପ୍ରକୋପକୁ ନଜରରେ ରଖି ରାଷ୍ଟ୍ରୀୟ ଖାଦ୍ୟ ସୁରକ୍ଷା ଅଧିନିୟମ ଦ୍ଵାରା କଭର କରାଯାଇଥିବା ସମସ୍ତ ନାଗରିକ ପାଇଁ ଥିଲା ଏହି ଯୋଜନାରେ ଅଶୀ କୋଟି ନାଗରିକଙ୍କୁ ଏନ୍ ଏସ୍ ଏଫ୍ଏ ଲାଭାର୍ଥୀଙ୍କୁ ପାଞ୍ଚ କିଲୋ ଚାଉଳ ମାଗଣା ଦିଆଯାଇଥାଏ এবার এই যোজনা পাঁচমাস মানে মার্চ দুই হাজার বাইশ পর্যন্ত বড়াই দিয়ে যাই সূচনা প্রসারণ মন্ত্রী অনুরাগ সিংহ ঠাকুর ক্যাবিনেট বৈঠক পরে অনুরাগ সিং ঠাকুর কো যোজনার সময়সীমা বড় দ্বারা রাজকোষর তেপন হাজার তিনশো চৌরাশ কোটি টঙ্কা টাকা অতিরিক্তর্চ আসবে এপর্যন্ত ছশ লক্ষ মাট্রিক টন বৃদ্ধি করা সারি এই যোজনা বড় মোট দুই দশমিক ছ লক্ষ কোটি টাকা খরচ হেব